Hey guys, good morning. I know that video of Nalo Hoko Lucas Agatam Zanaisa. Kakura of Nalo Hoko Recover of Hal Muruvar. Though Azi Ratipa Ratipa, Habilumane, he denied Loitua Silla, Bhut jolokia, Jihetu Rod Diana Egane, Asar Bonabo Borne, Azib Habisu, Upina, Belekta Terica, Logapini, Jolokia to Asar Bonabolego, Egane, Habilumoi, Kenekatu, Dauria Botor to Moi. Asar bonalo apnalok dekham eta ratipa 7:40 hoise he to bolokson video te agole sai goi thakam moi keneke bhut jolokia tu bonam asar ei dauria botor tu to video te agole sai goi thakam মই ভুজ জলকিয়া 300 গ্রাম লৈ আনিলো এতিয়া ভালদৰে ধুই লম যেহেতু বজাৰ পৰনা ধুলি থাকে এখানে মই ভালদৰে ধুই লম হাতটো এনে ধৰণে মই কভাৰ কৰি লৈছো যেহেতু ভুজ জলকিয়া বহুত জলে এনেকা কৰি মেলি ভালকে ধুই লৈছো ধুই মেলি হল আৰু এতিয়া কৰাই এখন লৈ অকণমান পানীটো হুকাই যাওক বুলি এনে ধৰণে ৰাখি লৈছো এইখিনিতে মই কেৰাহি পাতি লৈছো আৰু কেইটামান জলকিয়া লৈ পিনি ভাজি লৈছো যেহেতু ভালদৰে হুকুৱা নহল এনে ধৰণে ভাজিলে ভিতৰৰ যেহেতু পানী থাকে নহুকালেও মানে এনে ধৰণে ভাজিলে আপোনাৰ পানীকেইটা হুকাই যায় গৰমতে এইভাবে মই এনে ধৰণে ভাজি লৈছো ভিতৰৰ পানীকেইটা হুকাই যাওক বুলি এয়া সাকসুন ভাজুতে কেনেকে হুকাই গৈছে বহুত সফট হৈ গল মানে কোমল হৈ গল পানী কেটা যেহেতু গুছি গল তো এনে ধৰণে আপোনালোকে ভাজিব পাৰে এইটো হৈছে অরুণাচলৰ বাগাস যেহেতু মই খিদিনা পেহি আহিছিলে আনি দিছিলে আজি মই বাগাস আৰু ভুজ জলকিয়াৰ পাচাৰ বনাম এই কাৰণে মই বাগাসটো উলাই লৈছো আৰু ভালদৰে ধুই মেলি এনে ধৰণে মই ভাজি লৈছো নহলে পানী থাকি যাব এই কাৰণে ভালদৰে ভাজিলে আপোনাৰ পানী নাথাকে এই কাৰণে মই এনে ধৰণে ভাজি লৈ পিনি উলাই লৈছো আৰু এইখিনিতে মই জলকিয়াটো কাটি লম আৰু যিমান প্ৰয়োজন হ'ব ইমানখিনি কাটি লম আৰু আপুনি ডাঙৰ হৰু কৰিও কাটিব পাৰে মই অকণমান ডাঙৰ কৰি কাটি লৈছো মোৰ কাটি হ'বলৈ হৈছে মই আজি তিনিটা ভাগত মানে আচাৰ বনাম বাগাজ সৰিয়হ আৰু আদা নহৰুৰ পৰা এইকাৰণে মই ইয়াত অকণমান কাটি লৈছোঁ ইয়াত বাগাজৰ পৰা ফাৰ্ষ্টত বনাই ল'ম কেনেকৈ বনাই আপোনালোকে চাই গৈ থাকক ভিডিঅ'টো আগলৈ ইয়াত মই বাগাজ আৰু জলকীয়াটো মিক্স কৰি লৈছোঁ এইখিনিতে মই নিমখ হালধি মানে চিম্পলকৈ মই বনাইছোঁ একো মছলা দিয়া নাই তো এনেকৈ বনাই লৈছোঁ আগতে আচাৰটো হৈছে বগা সৰিয়হৰ পৰা বনাইছোঁ এইটোকো চিম্পলকৈ বনাইছোঁ সৰিয়হ আৰু নিমখ হালধি লগাই মেলি মিক্স কৰি মেলি ইয়াকো বনাইছোঁ আৰু 3 নম্বৰ আচাৰটো হৈছে এয়া আদা আৰু নহৰু এইটোকো ভালদৰে মই ভাজি লৈছোঁ এনেধৰণে ৰদ যিহেতু নাই এইকাৰণে ভাজি লৈ পিনি মিক্সিত কুটি লৈ এয়া ওলাই লৈছোঁ আৰু ইয়াক ভালদৰে মিক্স কৰি লৈছোঁ আচাৰ বনাই হৈ গ'ল মোৰ যিহেতু এতিয়া বাৰিষা ছিজন আহিছে এইভাবে আগতীয়াকৈ আচাৰ বনাই লৈছোঁ এনেধৰণে মই আচাৰটো বনালোঁ আপোনালোকক কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু আপোনালোকেও বনাম বুলি ক'লে এনেকৈ বনাব পাৰে যিহেতু বতৰ এতিয়া বাৰিষা ছিজন যিহেতু ৰদ নোলায় সেইকাৰণে এনেকৈ মই যেনেকৈ বনাইছোঁ আপোনালোকেও এনেকৈ বনাব পাৰে তো ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকে নিশ্চয় জনাব আৰু ভিডিঅ'টো ইমানতে সামৰিব বিচাৰিছোঁ